Hello everyone, welcome to another short video. So যদি আপোনালোকে মোৰ আগৰ ব্লগবোৰ চোৱা নাই স্কটলেণ্ড ট্ৰিপৰ, প্লিজ গৈ চাব। এণ্ড আজি মোৰ ডে 4, চ' আমি এতিয়া ফাইনেলি গৈ আছোঁ ঘৰ মানে লণ্ডনলৈ। চ' আমি আছোঁ এতিয়া ট্ৰেইন ষ্টেচনত। দেখিছেনে ট্ৰেইন ষ্টেচনটো এয়াৰপৰ্টৰ নিচিনাই একদম। চ' আমাৰ ট্ৰেইন আহি গ'ল। চ' ভাবিলোঁ আপোনালোককো ভিতৰখন দেখুৱাওঁ। মই যদি আপোনালোকক নেদেখুৱাওঁ বা নকওঁ ন যিহেতু ট্ৰেইন হয়, তেতিয়াহ'লে আপোনালোকে চাগে বিলিভে নকৰিব। কাৰণ ভিতৰত আপোনালোকে অ'ভাৰহেড বিন চাব য'ত লাগেজ থয় বা ছিটছবোৰ চাব, চব একদম ফ্লাইটৰ নিচিনা মানে নালাগেই। আৰু ইয়াত আমাৰ লগত কিউট ডগী এটা আছিলে যোনে আমাৰ লগত জাৰ্ণি কৰি আছিলে। ইমানেই কিউট আছিলে ন, উই কুডন্ট ৰেজিষ্ট মানে। তাৰপিছত এই বিউটিফুল ভিউটোক বাই বাই কৈ আমাৰ ট্ৰেইন ষ্টাৰ্ট হৈ গ'ল। দেখিছে স্কটলেণ্ডৰ ভিউটো ট্ৰেইনৰ ভিতৰৰ পৰাও ইমানেই ধুনীয়া। চিৰিয়াছলি আই হাইলি ৰিকমেণ্ড ইফ ইউ আৰ কামিং টু ইংলেণ্ড, স্কটলেণ্ড এবাৰ যাবই আৰু ট্ৰেইনৰ জাৰ্ণিটো কৰিব। চ' দ্যাটছ ইট ফৰ দিছ ব্লগ। থেংক ইউ।